সেইটো সঁচাকৈ পেলনীয়া বস্তুৰ পৰা বনোৱা পুতলা। এটা পেলনীয়া থাৰ্মকল কাপ ব্যৱহাৰ কৰি ধুনীয়া উইণ্ডমিল বনাব পাৰিবা। প্ৰথমতে কাপৰ তলৰ অংশ কাটি লোৱা। এতিয়া কাপৰ দৈৰ্ঘ্যৰ লগত মিলাই কাপটো চাৰিটা ফালত কাটা। এই চাৰি টুকুৰা ব্লেডৰ দৰে কাম কৰিব আৰু আকাৰত একেই হ'ব। দুটুকুৰা কাগজৰ টুকুৰা লোৱা। এডাল টুথপিক কাৰ্ডৰ কেন্দ্ৰৰ মাজেৰে পাৰ কৰা। ব্লেড কেইখনত আঠা লগোৱা। তাৰপিছত কোণত থকা ব্লেড কেইখন কাৰ্ডৰ মাজত থৈ টানকৈ হেঁচি দিয়া। এতিয়া টুথপিকডাল টান ষ্ট্ৰৰ মাজত থোৱা আৰু বাহিৰলৈ যোৱা। দেখিবা বতাহৰ কাৰণে তোমাৰ উইণ্ডমিলটো ঘূৰিব। তুমি তোমাৰ উইণ্ডমিলটো ফেনৰ তলত থলেও ঘূৰিব।